অ মানে অমিতা, আ মানে আম, ভ মানে ভাই। ভাই, তই মোৰ জীৱনত আগুৰি আছ মন মন্দিৰৰ এখন বিশাল চন্দ্ৰতাপ হৈ। মোৰ হাঁহিত তই, মোৰ চকু পানীত তই, কেতিয়াবা শক্তি হৈ সাহসৰ বল দিছ, আকৌ কেতিয়াবা যুক্তি হৈ মোৰ ঢাল বনিছ। নুবুজা জীৱনৰ উক্তিবোৰ শব্দ হৈ তয়েই বুজাইছ। আৰু ভাই, সঁচাই জান, দুখবোৰে পায় মুক্তি, নিজান কোনো অচিন চহৰত যেতিয়া বাঢ়ি যায় তোৰে মোৰে মৰম বান্ধোনৰ শক্তি। মৰমৰ বান্ধোন, হাতেই হাত ধৰি দুভৰিৰ দুখোজ বাঢ়ি, চাইকেলৰ পেডেলত সময়ে হুমুনিয়াহ কঢ়াৰ দিন ধৰি, মৰম বান্ধনে বুকুৰ পথাৰত সোণগুটি হৈ লহ পহাই বিশাল ধাননি গঢ়িছে। সপোন গতি যেন বৈ যোৱা নৈ, ঢল বাৰিষাত চলে সপোনৰ আহ্নিক গতি, মাথো হৃদয়ৰ পৰা হৃদয়লৈ। ভাই, আমাৰ সেই উৎপাত অতবালিবোৰ, সময়ে ধৰি ৰখা আমাৰ হাঁহিৰ টোপোলা, কান্দোনৰ জপনা, সুখ দুখৰ বোজা, আমাৰ হেঁপাহ আশা নিৰাশাৰ একক দিনৰ অনেক কাহিনীবোৰ, সেইবোৰ আমাৰ বাবে আটকীয়া সম্পদ। জীৱন ডায়েৰীত জিলিকিছে সোণোৱালী সোণপৰুৱা হৈ, গণি গণি সময় গতে কৰি, সপোন বাটত হেজাৰটা স্পীড ব্ৰেকাৰ, তথাপি নিৰ্বাক মনত ৰচে দুৰন্ত আকাশ, উৰন্ত বতাহৰ আকাৰ। জীৱন ধুমুহাই কঙা কৰিব বিচাৰিলেও ভাই, জীৱনে মাথো তোৰ ছবিকেই চায়। চকুত ভাহি আহক বিদ্ৰোহী ধুমুহা, কিম্বা মাছাল জ্বলাই আহক সময় বজ্ৰপাত, তীক্ষ্ণ ভাস্কৰ শক্তিত দুখ হয় পুৰি চাৰখাৰ, কিয়নো মোৰ সতে থাকে মোৰ ভাইৰ ৰুদ্ৰজ্জ্বল পাৱাৰ। ভাইৰ সংগমত সময় শক্তিত আত্মবিশ্বাস উচ্চতাৰ তুলনাত ফিকা পৰি ৰয় দীঘলীয়া আইফিল টাৱাৰ। যাৰ সতে সম্পৰ্ক ৰঙা তেজৰ, যাৰ সতে সম্বন্ধ জীৱন মৰণৰ, সেইজনেই মোৰ ভাই। ভাই মানেই সুৰক্ষা, ভাই মানেই সহযোগিতা, বন্ধুত্ব চিৰ যুগমীয়া।